মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যোৱা খণ্ডত তোমালোকে সপ্তম শ্ৰেণীৰ পাঠ্যপুথি ছানবিম ইংলিছ ৰিডাৰ দ্বিতীয় খণ্ডৰ উৰুকা এডভেঞ্চাৰ নামৰ পাঠটিৰ পঠন শুনিলা। এই খণ্ডটিত প্ৰথম অংশটিৰ লগত জড়িত কিছুমান জটিল শব্দৰ অৰ্থৰ সৈতে তোমালোকক ক'ম। তোমালোকে মনোযোগ দি শব্দবোৰৰ অৰ্থৰ সৈতে বহীত লিখি ৰাখিবা। লাভিংলি অৰ্থ মৰমতে, টকেটিভ অৰ্থ বাকপটু অধিক কথা কোৱা ব্যক্তি, ৰেষ্টলেছ অৰ্থ জিৰণি নোহোৱা অস্থিৰ, চিয়াৰফুল অৰ্থ উৎসাহী, এভ অৰ্থ আগদিনাৰ আবেলি, হাৰ্ভেষ্ট অৰ্থ শস্য, ফেষ্টিভেল অৰ্থ উৎসৱ, ভিজিট অৰ্থ লগ কৰা, প্ৰপ'জ অৰ্থ প্ৰস্তাৱ, লিড অৰ্থ আগভাগ লোৱা, জাম্প অৰ্থ জঁপিওৱা, এক্সাইটেড অৰ্থ উত্তেজিত, অথৰিটি অৰ্থ ক্ষমতাত থকা লোক, ৰেডি অৰ্থ সাজু, এডভেঞ্চাৰ দুঃসাহসিক কাম, এল্ডেষ্ট অৰ্থ আটাইতকৈ ডাঙৰ, স্পেণ্ড অৰ্থ অতিবাহিত কৰা পাৰ কৰা, পিক অৰ্থ তুলি অনা চুৰ কৰা, অল্ড অৰ্থ পুৰণি, কাষ্টম অৰ্থ পৰম্পৰা, অনাৰ অৰ্থ সন্মান, ৰেছপণ্ড অৰ্থ উত্তৰ দিয়া, চুন অৰ্থ সোনকালে, গ্ৰেণ্ড অৰ্থ বৃহৎ, অভাৰ অৰ্থ সামৰণি, ৰেছপেক্টিভ অৰ্থ নিজৰ নিজৰ, মিছিভিয়াছ অৰ্থ অনিষ্টকাৰী, ষ্টে অৰ্থ ৰৈ থকা, হাডলিং অৰ্থ খেলি মেলি হৈ পৰি থকা, মিড নাইট অৰ্থ মাজনিশা, ৰোজ অৰ্থ সাৰ পোৱা, কমাণ্ড অৰ্থ আদেশ দিয়া, ফ'ল' অৰ্থ অনুসৰণ কৰা, নকচাৰ্নেল অৰ্থ নিশা সম্বন্ধীয় ৰাতি ৰাতি হোৱা কাৰ্য, ষ্ট্ৰেইট অৰ্থ পোনে পোনে, ৰিটায়াৰ্ড অৰ্থ অৱসৰপ্ৰাপ্ত, ফাৰ্মিং অৰ্থ খেতি কৰা, হবি অৰ্থ ৰুচি, ছিজনেল অৰ্থ ঋতুকালীন, কোৱাইটলি অৰ্থ মনে মনে, পজ অৰ্থ ৰৈ দিয়া, ছাডেনলি অৰ্থ ঘপককৈ, কেৰি অৰ্থ কঢ়িওৱা, ব্ৰিং অৰ্থ লৈ অহা, পচিবল অৰ্থ সম্ভৱ। ইমানপুৰে তোমালোকে সপ্তম শ্ৰেণীৰ ছানবিম ইংলিছ ৰিডাৰ দ্বিতীয় খণ্ডৰ উৰুকা এডভেঞ্চাৰ নামৰ পাঠটিৰ প্ৰথম অংশটিৰ জটিল শব্দসমূহৰ অৰ্থ দিব পাৰিলা। পাঠটি বুজি পোৱাৰ লগতে ইংৰাজী ভাষাত নিজৰ শব্দভাণ্ডাৰ বৃদ্ধিৰ ক্ষেত্ৰত আমি এনে নতুন শব্দ অৰ্থৰ সৈতে আয়ত্ত কৰাটো অতি গুৰুত্বপূৰ্ণ। গতিকে তোমালোকে শব্দসমূহ অৰ্থৰ সৈতে আয়ত্ত কৰি মনত ৰাখিবলৈ চেষ্টা কৰিবা।